হেল্ল' ভিউৱাৰ্ছ, পুনৰ এটা সোৱাদ লগা ৰেচিপিৰ ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ আৰু আজি এটা খুব সুন্দৰ চয়াবিনৰ ৰেচিপি লৈ আহিছোঁ। চয়াবিন বা চয়া চাংকৰ ৰেচিপি আৰু এই ৰেচিপিবিধ বনাবলৈ খুবেই সহজ, যিহেতু ইয়াত খুব কম ইনগ্ৰিডিয়েণ্টছ আৰু ঘৰতে সদায় ব্যৱহাৰ কৰি থকা সামগ্ৰীৰেই এই ৰেচিপিটো বনাব পাৰি। খাবলৈ খুব সোৱাদ লগা হয় আৰু বনাবলৈও খুব সহজ। ল'ৰা ছোৱালীৰ পৰা সকলো বয়সৰ মানুহেই এই ৰেচিপিবিধ খাই খুবেই ভাল পাব আৰু আশা কৰোঁ আপোনালোকেও আজিৰ এই ভিডিঅ'টো চাই ভাল পাব। তেন্তে বিশেষ পলম নকৰি ব'লক আমি ভিডিঅ'টো আগবাঢ়াওঁ। ৰেচিপিটো বনাবলৈ মই প্ৰথমে চয়াবিনখিনি বইল কৰি ল'লোঁ আৰু তাত অকণমান নিমখ দি ল'ম। চয়াবিনখিনি বইল হৈ গ'ল আৰু মই পানীখিনি টুকি ল'লোঁ। লগতে এটা এনেকৈ চপাৰ লৈছোঁ, তাতে কেইফুটামান আদা নহৰু, পিঁয়াজ দুটা আৰু এই যিখিনি বইল কৰি লৈছিলোঁ চয়াবিন, সেইখিনি চপ কৰি ল'লোঁ। আৰু দেখা পাইছে আমাক খুব বেছি মিহি হ'ব নালাগে, অকণমান গোটা গোটা থকাকৈ মই গোটেই মছলাখিনি পিচি ল'লোঁ। আৰু এতিয়া ইয়াত প্ৰথমতে এড কৰিছোঁ আজৱাইন বা জনি। এই ইনগ্ৰিডিয়েণ্টছটো যেতিয়া এড কৰা হয় তেতিয়া খাবলৈ ইয়াৰ সোৱাদটো খুব ভাল হয়। নেক্সট ইয়াত এড কৰিলোঁ জিৰা পাউডাৰ বা কিউমিন পাউডাৰ। ইয়াত হাফ টিস্পুন জিৰা পাউডাৰ এড কৰিলোঁ। যিহেতু মোৰ ইনগ্ৰিডিয়েণ্টছ যিমানখিনি আছে তাৰ ওপৰতে মেজাৰমেণ্ট কৰি মই মছলাসমূহ এড কৰিছোঁ। লগতে এড কৰিলোঁ ধনিয়া পাউডাৰ বা কৰিয়াণ্ডাৰ পাউডাৰ। আৰু কৰিয়াণ্ডাৰ পাউডাৰ ইয়াত মই 1 টিস্পুন এড কৰিছোঁ। আপোনালোকৰ প্ৰয়োজন অনুপাতে মছলাৰ পৰিমাণটো কম বেছি কৰি ল'ব পাৰিব। নেক্সট এড কৰিলোঁ হালধি বা টাৰ্মাৰিক পাউডাৰ আৰু লগতে দিলোঁ নিমখ সোৱাদ অনুযায়ী। নেক্সট ইয়াত এড কৰিছোঁ বেচন। যিহেতু মই চয়াবিনৰ পকৰি বনাম, সেইকাৰণে মোক বেচনৰ পৰিমাণটো প্ৰয়োজন অনুপাতে এড কৰি লৈছোঁ। এতিয়া প্ৰথমতে এই গোটেই যিখিনি ইনগ্ৰিডিয়েণ্টছ আছে সেই সকলোখিনি ভালদৰে এখন চামুচেৰে মিক্স কৰি ল'ম, যাতে গোটেই মছলাখিনি ভালদৰে মিক্স হৈ যায়। আৰু এতিয়া অলপ অলপকৈ পানী দিম ইয়াত আৰু এটা বেটাৰ এটা বনাই ল'ম। যেনেকৈ আমি পকৰি বনাবলৈ বেটাৰটো ৰেডি কৰোঁ, ঠিক তেনেকৈয়ে বেটাৰটো ৰেডি কৰি ল'ম। আমাক বেছি জুলীয়া বা একেবাৰে ডাঠো নালাগে। আনফালে এখন কেৰাহীত এনেকৈ তেল গৰম কৰি ল'লোঁ আৰু এইখিনি হৈছে সেই বেটাৰখিনি পকৰি বনাবলৈ ৰেডি কৰি লোৱা। আৰু দেখা পাইছে খুব বেছি ডাঠ বা জুলীয়া হোৱা নাই। এতিয়া কেৰাহীখনত তেল গৰম হোৱাত এটা এটাকৈ পকৰি শ্বেপ দি মই গোটেইখিনি ফ্ৰাই কৰি ল'ম। আৰু গেছৰ ফ্লেমটো এতিয়া একেবাৰে ল' কৰি ৰাখিছোঁ। যিহেতু তেলখিনি যথেষ্ট গৰমেই হৈ আছে, সেয়েহে এতিয়া মই ল' ফ্লেমতেই গোটেইখিনি ফ্ৰাই কৰি ল'ম, নহ'লে জ্বলি যাব পাৰে আৰু ভিতৰলৈকে ভালদৰে নিসিজিব। আৰু গোটেইখিনি একেলগে দি নিদিওঁ, মই যিমানখিনি প্ৰয়োজন সিমানখিনিয়ে মই এতিয়া এবাৰত দি ফ্ৰাই কৰি ল'ম। আৰু এটা ছাইডৰ পৰা যেতিয়া গল্ডেন ব্ৰাউন হৈ যাব, এয়া দেখা পাইছে ধুনীয়াকৈ গল্ডেন ব্ৰাউন হৈ গৈছে। এতিয়া গোটেই পকৰিখিনি এটা এটাকৈ লাহে লাহে ওলোটাই দিম আৰু ওপৰৰ ছাইডটো ধুনীয়াকৈ ফ্ৰাই হ'বলৈ দিম। আৰু বাকী যিখিনি পকৰি আছে সেইখিনি মই ফ্ৰাই কৰি ল'ম, তাৰপিছতে এখন প্লেটত মই উলিয়াই ল'ম। আৰু এয়া গোটেই পকৰিখিনি মই ধুনীয়াকৈ ফ্ৰাই কৰি ল'লোঁ। আৰু ইয়াত এতিয়া অকণমান আৰু টেষ্টটো বাঢ়িবলৈ এটা ইনগ্ৰিডিয়েণ্টছ এড কৰিছোঁ আৰু সেইটো হৈছে চাট মছলা। চাট মছলা দিলে ইয়াৰ টেষ্টটো আৰু অলপ বেছি হয়। আৰু আমাৰ এই টেষ্টি চয়াবিনৰ পকৰি ৰেডি হৈ গ'ল। আপোনালোকে যদি এনেদৰে বনাই খোৱা নাই তেন্তে এবাৰ নিশ্চয় খাই চাব আৰু কেনেকুৱা পায় মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব।
আৰু আজিৰ এই ভিডিঅ'টো চাই যদি ভাল লাগিল তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তেন্তে পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। আজিলৈ ধন্যবাদ।